Okay, let's continue with our previous video. আমি আগৰ ভিডিঅ'ত কি পঢ়িছিলো আমি এক্সপোনেনশিয়েল সিৰিজৰ বিষয়ে জাস্ট এটা ইন্ট্ৰোডাকশন আছিল আৰু কিছুমান ফৰ্মুলা ডিৰাইভ কৰিছিলো ওকে এতিয়া থাৰ্ড কোৱেশ্চনটো লৈ আহিছো ইয়াতে আমাক x ৰ ভ্যালুটো দিয়া আছে y ৰ ভ্যালুটো দিয়া আছে আমাক কি লাগে x by y লাগে but before that we have to simplify x and y okay তো কেনে কৰিম আমি x ৰ ভ্যালুটো আমি উলিয়াই লওঁ 1 plus sigma at r goes from 2 এইটো মানে ধ্যান দিব লগিয়া যে r to আমাৰ 2 ৰ পৰা স্টাৰ্ট হৈছে up to infinite আকৌ ইয়াত 2 to the power r ইয়াক মই কি লিখিব পাৰোঁ 2 square whole to the power r minus 1 that means 4 এইটো কেনেকৈ r minus 1 r factorial তো ইয়াক মই লিখিম 4 to the power r minus 1 4 to the power r minus 1 আমাৰ হাতত এটা ফৰ্মুলা আছে যে sigma r goes from 0 to infinite x to the power r divided by r factorial ইয়াৰ ভ্যালুটো হয় e to the power x ইয়াত যি থাকে সেইটো x হৈ যায় ইয়াত যদি 2 থাকে তো এটা হয় e স্কয়াৰ ইয়াত যদি 3 থাকে e কিউব তেনেকৈ ইয়াতে আমাৰ আমি কি লিখিম ইয়াতে আমাক 4 to the power r লাগে ইয়াত r minus 1 আছে তুমি কি লিখিম এইটুক মই এনেকৈ লিখিম divided by 4 তেতিয়া 4 to the power r minus 1 হ'ব এতিয়া এই 4 টোক মই বাহিৰত লৈ আহিব পাৰোঁ যেহেতু সিগমাৰ ভিতৰত ই কনষ্টেণ্ট হিচাপে আছে তো মই কি লিখিম 1 by 4 লিখিম that means 1 plus 1 by 4 sigma r goes from 2 to infinite 4 r factorial okay যদি সিগমাটোৰ এইটো আমাৰ 0 ৰ পৰা ষ্টাৰ্ট হ'ল তেতিয়া আমি লিখিলো হয় তেতিয়া আমি কি লিখিলো হয় e to the power 4 লিখিলো হয় বাট ইয়াত যেহেতু আমাৰ 2 ৰ পৰা ষ্টাৰ্ট হৈছে তো we have to subtract two terms প্ৰথম টাৰ্মটো আমি কি মাইনাস কৰিম যেতিয়া r ৰ ভ্যালুটো 0 হ'ব সেইটো মাইনাস কৰিব লাগিব ওকে তো r ৰ ভ্যালুটো 0 হ'বৰ কাৰণে মানে যেতিয়া r ৰ ভ্যালুটো 0 হ'ব তেতিয়া ইয়াৰ ভ্যালুটো হ'ব 4 to the power 0 divided by 0 factorial means 1 and 4 to the power 0 means 1 তো 1 এটা মাইনাস কৰিম মাইনাস আৰু এটা মাইনাস কৰিম যেতিয়া r ৰ ভ্যালুটো 1 হয় 1 হ'লে কি হ'ব 4 to the power 1 divided by 1 factorial that means 4 तो यार रिजल्ट तो क्या होगा 1 by 4 e to the power 4 minus 1 okay e to पालो हमें x similarly हमें y2 ले लो y2 हमें की पाम y equal to 1 plus sigma यार वैल्यू तो लिखिम r factorial या r goes from 2 to infinite 2 to the power r into 2 to the power minus 2 2 to the power minus 2 means 1 by 4 যেটো এটো কনস্ট্যান্ট তো 1 by 4 তো আমি বাহিৰত লিখিম আৰু এটো ইৰেজ কৰি দিম লাইক দ্যাট এতিয়া এইখিনিক আমি কি লিখিব পাৰো 1 plus 1 by 4 sigma of 2 to the power r divided by r factorial ইয়াৰ ভ্যালুটো মই লিখিম e square 2 আছে তো x থাকিলে e to the power x 2 থাকিলে e square ইয়াৰ পৰা আমি দুটা টাৰ্ম মাইনাস কৰিব লাগিব প্ৰথম টাৰ্মটো হ'ব r equal to 0 ৰ কাৰণে r equal to 0 ৰ কাৰণে ইয়াৰ ভ্যালুটো মই পাম 1 আৰু r equal to 1 ৰ কাৰণে ইয়াৰ ভ্যালুটো মই পাম 2 so we have 1 plus 1 by 4 e square minus 3 and finally we have e square plus 1 okay আমাক কি লাগে এতিয়া x by y লাগে এটা সিম্পল হৈ গল তো x ৰ ভ্যালুটো হল এইটো আৰু y ভ্যালুটো এইটো 1 by 4 cancel হ'ব তো x ৰ ভ্যালুটো হ'ব e to the power ইয়াৰ থাকিব e to the power 4 minus 1 থাকিব e square plus 1 আকৌ e to the power 4 minus 1 লিখিম e square plus 1 into e square minus 1 e square plus 1 এটা cancel হ'ব তোমাৰ ফাইনাল ৰিজাল্ট হ'ব e square minus 1 এইটো হ'ব এই প্ৰবলেমটোৰ আনসাৰ এতিয়া আমাৰ হাতত আছে ফাইন্ড দ্য সাম অফ দিস সিরিজ ওকে তো আমি যেনেকৈ আমাৰ প্ৰিভিয়াছ ভিডিঅ'বিলাকত কৰিছিলোঁ যে আমি জেনেৰেল টাৰ্মটো আমি উলিয়াই লওঁ আৰ টাৰ্মটো তো আমি টি আৰটো আমি ইয়াতে উলিয়াই লওঁ
r টাৰ্মটো কি হ'ব ফাৰ্ষ্ট টাৰ্মটোৰ কাৰণে 1 ফেক্টৰিয়েল সেকেন্ডটোৰ কাৰণে 2 ফেক্টৰিয়েল থাৰ্ডটোৰ কাৰণে 3 ফেক্টৰিয়েল আৰ্থটোৰ কাৰণে হ'ব r ফেক্টৰিয়েল ওকে তো r মানে r টম পদটোৰ কাৰণে টাৰ্মটোৰ কাৰণে আমাৰ কি হ'ব ইয়াতে 2 থাকিলে ইয়াতে 1 থাকে 1 plus a square এনেকৈ 3 থাকিলে ইয়াত 2 থাকে 4 থাকিলে ইয়াত 3 থাকে এনেকৈ যদি আমাক r থাকে r থাকিলে 1 plus a square plus a cube plus a to the power r minus 1 হ'ব ওকে তো এইটো এটা আমাৰ জি পি হয় জি পিৰ চামৰ ফৰ্মুলা ইউজ কৰিলে আমি কি পাম 1 into a to the power r minus 1 divided by a minus 1 why ইয়াত আমাৰ কমন ৰেচিঅ'টো হৈছে a আৰু ইয়াৰ টোটেল নাম্বাৰ অফ টাৰ্মছ আছে r কাৰণ 1 ৰ পৰা এইটো ষ্টাৰ্ট হৈছে তো 1 ৰ পৰা r minus 1 ইয়াত r minus 1 টা আছে ইনক্লুডিং 1 ইয়াত আমাৰ r টা টাৰ্ম ফাৰ্ষ্ট টাৰ্ম আছে 1 তো আমি এইখিনি পাম এইখিনি আগতে ডিসকাস কৰিছিল তো এইখিনি ভ্যালুটো পাম a to the power r minus 1 divided by r factorial okay এতিয়া আমাক কি লাগে আমাক সাম লাগে সামৰ কাৰণে আমি কি কৰিম sigma r goes from 1 to infinite tr 1 ৰ পৰা ষ্টাৰ্ট কিয় কৰিম 1 ৰ পৰা ষ্টাৰ্ট কৰিলে আমি কি পাম ফাৰ্ষ্ট টাৰ্মটো পাম 1 আছে দ্যাট মিন্স sigma টো যদি মই r goes from 1 কৰো তো 1 by a minus 1 into a to the power r minus 1 divided by r factorial এইখিনি আমাৰ কনস্ট্যান্ট হয় জাস্ট ইয়াত আমাৰ ভেৰিয়েবল তো হৈছে r তো এইখিনি আমাৰ বাহিৰত যাব বাহিৰত গ'লে 1 by a minus 1 এটা sigma তো মই এনেকৈ ফালি লিখিম sigma r goes from 1 to infinite a to the power r by r factorial minus sigma r goes from 1 to infinite 1 by r factorial okay okay cool তো ইয়াৰ ভ্যালুটো কি হ'ব ইয়াৰ ভ্যালুটো হ'ব r goes from যদি আমাৰ এইটো 0 ৰ পৰা ষ্টাৰ্ট হল তেতিয়া আমি কি লিখিলো হয় e to the power a লিখিলো হয় বাট 1 ৰ পৰা ষ্টাৰ্ট হৈছে তোমাৰ ফাৰ্ষ্ট টাৰ্মটো আমাৰ ইয়াৰ পৰা কি হ'ব r ৰ ভ্যালুটো 0 ৰ কাৰণে যেটো হ'ব তাৰ ভ্যালুটো -1 হ'ব তুমি তো -1 কৰি দিম কাৰণ r ৰ ভ্যালুটো 0 বহালে a to the power 0 divided by 0 factorial means 1 1 তে মাইনাস কৰিলো মাইনাস ইয়াৰ ভ্যালুটো কি হ'ব sigma r goes from 0 to infinite 1 by r factorial থাকিলে তাৰ ভ্যালুটো আছিল e okay যেটো 1 ৰ পৰা ষ্টাৰ্ট হ'ব তো ইয়াৰ মানে কি 1 by 0 factorial plus 1 by 1 factorial plus 1 by 2 factorial equal to e এনেকুৱা আছে যেতিয়া 1 ৰ পৰা ষ্টাৰ্ট হ'ব তেতিয়া আমাক এইখিনি লাগে এইখিনি ইকুৱেল হ'ব e minus 1 by 0 factorial means 1 তো ইয়াৰ ভ্যালুটো হ'ব e minus 1 এইখিনি আমাৰ আগৰ লেকচাৰত আমি শিকোৱা হৈছে কেনেকৈ হয় তো ইয়াৰ ৰিজাল্টটো হ'ব e to the power a minus e divided by a minus 1 that's it okay এতিয়া আহিল আমাৰ next question find the sum of this expansion আমি কি লিখিম ইয়াত জেনাৰেল টাৰ্মটো লিখিম tr equal to ওপৰত হ'ব 2468 that means 2r তো লিখিম 2r plus 1 factorial why ইয়াতে যদি r ভ্যালু 1 বহাম তেতিয়া আমি এইটো পাম 2 বহালে এইটো পাম 3 বহালে এইটো পাম তেনেকৈ এইখিনিক আমি কি লিখিম 2r plus 1 minus 1 divided by 2r plus 1 factorial এইখিনিক আমি কি লিখিম এনেকৈ ভাঙি লিখিলোঁ minus 1 by 2r plus 1 factorial okay 2r plus 1 এই ফেক্টৰিয়েলটো কেনেকৈ মই লিখিম যে n factorial equal to n into n minus 1 factorial এই ফৰ্মুলাটো ইউজ কৰি মই লিখিম তো কি পাম 2r plus 1 তো বাহিৰত থলো ইয়াতকে জাস্ট 1 কমাই দিছো তো 2r factorial হ'ব minus 1 by 2r plus 1 factorial এইখিনি cancel so finally we have 1 by 2r factorial minus 1 by 2r plus 1 factorial okay তো আমি tr ৰ ভ্যালুটো পালো এইটো now আমাক sum লাগে তো sum equal to হ'ব sigma tr r goes from r ৰ ভ্যালুটো কৰ পৰা ষ্টাৰ্ট হৈছিল 1 ৰ পৰা 1 to infinite okay এটা আমি 1 ৰ পৰা ষ্টাৰ্ট কৰিছো তো ইয়াতে sigma ৰ ভ্যালুটো r goes from 1 to infinite tr মানে হ'ব 1 by 2r factorial minus sigma r goes from 1 to infinite 1 by 2r plus 1 factorial okay ইয়াৰ ভ্যালুটো কি হ'ব 1 to হলে 1 by 2 factorial plus 1 by 4 factorial plus 1 by 6 factorial এনেকৈ infinite minus
ইয়াতে কি পাম 1/3 ফেক্টৰিয়েল প্লাছ 1/5 ফেক্টৰিয়েল প্লাছ 1/7 ফেক্টৰিয়েল লাইক ডেট টু ইনফাইনাইট এইখিনি যদি মই কম্বাইন কৰি লিখোঁ এনেকুৱা পাম যে 1/2 ফেক্টৰিয়েল মাইনাছ 1/3 ফেক্টৰিয়েল প্লাছ 1/4 ফেক্টৰিয়েল minus 1/5 factorial, that means alternative plus minus, plus 1/6 factorial minus এনেকৈ ইনফাইনাইটলৈকে অ'কে তো যদি ইয়াৰ ভেলুটো কি হয় অ'কে মানে ইয়াৰ ভেলুটো কি হ'ব আমাৰ ইয়াৰ ভেলুটো হ'ব e⁻⁻1 কিহৰ কাৰণে হয় e⁻⁻1 কাৰণ e⁻x ভেলুটো আছিল আমাৰ 1 + x + x² / 2 ফেক্টৰিয়েল প্লাছ x³ / 3 ফেক্টৰিয়েল লাইক ডেট যেতিয়া আমাক লাগে e⁻1 কৰিম তেতিয়া আমি লিখিম 1 + 1 + 1/2 ফেক্টৰিয়েল প্লাছ 1/3 ফেক্টৰিয়েল লাইক ডেট e⁻⁻1 যদি লাগে xৰ জেগাত আমি কি লিখিম -1 লিখিম তো 1 - 1 প্লাছ 1/2 ফেক্টৰিয়েল মাইনাছ 1/3 ফেক্টৰিয়েল এনেকৈ যাই থাকিব এইটো আমাৰ 0 হ'ব ইট মিনছ ইয়াৰ ভেলুটো পাম আমি e⁻⁻1 চ' e⁻⁻1 এতিয়া আহিলে আমাৰ নেক্সট কুৱেশ্যন ফাইণ্ড দ্য ছাম অফ দিছ এক্সপেনশ্যন তো আমি TR2 উলিয়াই লওঁ TR2 কি হ'ব TR2 হ'ব আমাৰ এইটো আমাৰ 2 ফেক্টৰিয়েল 3 ফেক্টৰিয়েল 4 ফেক্টৰিয়েল এনেকৈ যাই আছে ডেট মিনছ ইয়াত থাকিব আমাৰ 2⁻, অ'কে এই 1টো হ'ব আমাৰ 1⁻3 2⁻3 3⁻3 4⁻3 ডেট মিনছ r⁻3 হ'ব তলত থাকিব r ফেক্টৰিয়েল অ'কে মই কেনেকৈ লিখিম r³ ডিভাইডেড বাই ইয়াক লিখিম r × r−1 ফেক্টৰিয়েল অ'কে এতিয়া r কেঞ্চেল হ'ব ইয়াত থাকিব r², we have r². মই এটা -1 কৰিলোঁ এটা +1 কৰিলোঁ so finally we have r² - 1 divided by r−1 factorial plus 1/r r−1 factorial okay এতিয়া ইয়াৰ পৰা আকৌ যদি মই r−1টো লিখোঁ কি লিখিম r−2 factorial তো ওপৰত থাকিব r−1 × r + 1 plus 1/r−1 factorial এটা কেঞ্চেল হ'ব ওপৰত থাকিব r + 1 অ'কে যদি এইটোৰ লগত কেঞ্চেল হ'ব লাগে তো মই ওপৰত লিখিম r−2 + 3 মোৰ বোধহয় টেকনিকটো বুজি পাইছে কেনেকৈ লিখিব লাগে r−1 ফেক্টৰিয়েল তো এইটো কেনেকৈ এক্সপেণ্ড কৰি লিখিলে আমি কি পাম r−2 ফেক্টৰিয়েলক মই লিখিম r−2 × r−3 ফেক্টৰিয়েল প্লাছ 3 লগত কি হ'ব r−2 ফেক্টৰিয়েল প্লাছ 1/r−1 ফেক্টৰিয়েল এইটো এটা কেঞ্চেল হ'ব চ' ফাইনেলি TR ভেলুটো হ'ব TR = 1/r−3 ফেক্টৰিয়েল প্লাছ 3/r−2 ফেক্টৰিয়েল প্লাছ অ'কে চ' আমি এইটো পালোঁ যদি আমাক ছাম লাগে আমি কি কৰিম সিগমা TR লিখিম ইয়াত সিগমাৰ ভেলুটো ক'ৰ পৰা ষ্টাৰ্ট হৈছে 1ৰ পৰা ইনফাইনাইটলৈকে 1 বহালে এইটো পাম 2 বহালে এইটো পাম সেইকাৰণে 1ৰ পৰা ষ্টাৰ্ট হৈছে এতিয়া যদি মই ইণ্ডিভিজুৱেলি কৰিবলৈ যাওঁ কি লিখিম সিগমা r goes from 1 to infinite 1/r−3 factorial plus sigma r goes from 1 to infinite 3/r−2 factorial okay plus sigma r goes from 1 to infinite 1/r−1 factorial মই ইয়াৰ ভেলুটো কি লিখিম যেতিয়া r ভেলুটো আমাৰ 1ৰ পৰা ষ্টাৰ্ট হ'ব তেতিয়া ইয়াত পাম -2 ফেক্টৰিয়েল উইচ ইজ নট ডিফাইণ্ড কাৰণ ফেক্টৰিয়েল হ'বৰ কাৰণে আমাক কি লাগে আমাক লাগে যেটো আমাৰ ভিতৰত থাকে nটো আমাৰ কি হ'ব লাগিছিল পজিটিভ ইন্টিজাৰ বাকি আমাৰ 0 হ'ব পাৰে তো 2 টো আমাৰ ডিফাইন নহয় 3 ৰ পৰা কি ডিফাইন হ'ব দ্যাট মিন্স ইয়াৰ ভেলুটো পাম আমি সিগমা অফ 1/r−3 ফেক্টৰিয়েল য'ত r ভেলুটো যদি 1ৰ পৰা ষ্টাৰ্ট হ'ব ধৰো
তো 1ৰ কাৰণে সি একো ভ্যালু নিদিব কাৰণ সি ডিফাইন নহয় 2ৰ কাৰণে সি ডিফাইন নহয় 3ৰ কাৰণে সি ডিফাইন হ'ব তো 1/0 ফেক্টৰিয়েল প্লাছ 1/1 ফেক্টৰিয়েল প্লাছ 1/2 ফেক্টৰিয়েল লাইক ডেট তো ইয়াৰ ভ্যালুটো হ'ব ই ওকে তো ইয়াৰ ভ্যালুটো হ'ব ই প্লাছ তেনেকৈ 3টো বাহিৰত যাব ইয়াতো আমাৰ ক'ৰ পৰা ষ্টাৰ্ট হ'ব 1 হ'লে -1 হ'ব -1 ফেক্টৰিয়েল ইজ নট ডিফাইন তো 2ৰ পৰা ষ্টাৰ্ট হ'ব ডেট মিনছ ইয়াৰ ভ্যালুটো হ'ব 3 প্লাছ ইয়াৰ ভ্যালুটো আমাৰ ই হ'ব so we have 5 is the answer to this problem এতিয়া আহিল আমাৰ নেক্সট কুৱেশ্যন ফাইণ্ড দ্য সাম অফ দিছ সিৰিজ সো আমি ইয়াতে কি লিখিম সিগমা মানে টি আৰৰ ভ্যালুটো প্ৰথম লিখি ল'ম টি আৰ ইকুৱেল টু কি হ'ব সিগমা ওকে টি আৰ ইকুৱেল টু কি হ'ব সেকেণ্ড টাৰ্মটো 2 ফেক্টৰিয়েল থাৰ্ড টাৰ্মটো 3 ফেক্টৰিয়েল ডেট মিনছ আৰ ফেক্টৰিয়েল আকৌ ইয়াতে আমাৰ 6 11 16 which is differed by 5 so এইটো আমাৰ 5 এৰে আমাৰ ডিফাৰেন্স আছে তো প্ৰথম 6 তাৰপিছত 11 তাৰপিছত 16 তো আৰ টাৰ্মটো কি হ'ব এইটো আমাৰ এপিত আছে 6 ইয়াৰ ডিফাৰেন্স টু 5 ইয়াৰ ডিফাৰেন্স টু 5 that means this sequence is an epi so আমি কি পাম n টাৰ্মটো মানে আৰ টাৰ্মটো হ'ব a plus r minus 1 into d a to হ'ব 6 তো r minus 1 into d ৰ ভ্যালুটো হ'ব 5 তো 5r plus 1 হ'ব তো ইয়াৰ ভ্যালুটো হ'ব 5r plus 1 তো ইয়াক মই কি লিখিম 5 divided by 5r by r factorial plus 1 by r factorial তো ইয়াৰ ভ্যালুটো হ'ব 5 by r into r minus 1 factorial এটা r থাকিব plus 1 by r factorial r cancel যাব তো মই কি লিখিম 5 divided by r minus 1 factorial plus 1 by r factorial like that okay so আমাক যদি সাম লাগে সাম ইকুৱেল টু কি হ'ব সিগমা r goes from 1 to infinite আমি 1 ৰ পৰা লৈছিলোঁ এটো 6/1 ফেক্টৰিয়েল so ইয়াৰ ভ্যালুটো হ'ব tr to r minus 1 ফেক্টৰিয়েল plus sigma r goes from 1 to infinite 1 by r ফেক্টৰিয়েল ইয়াৰ ভ্যালুটো মই কি পাম ইয়াৰ ভ্যালুটো মই পাম 5 টো বাহিৰত যাব তো sigma of 1 by r minus 1 ফেক্টৰিয়েল ভ্যালুটো হ'ব starting from 1 পুট কৰিলে 1 minus 1 0 ফেক্টৰিয়েল তো এই 0 ফেক্টৰিয়েল পৰা ষ্টাৰ্ট হ'ব ডেট মিনছ ইয়াৰ ভ্যালুটো হ'ব ই প্লাছ ইয়াতে 1 ৰ পৰা ষ্টাৰ্ট হ'ব কিন্তু এটা আমাক আগত কি লাগে 0 ফেক্টৰিয়েল এটা লাগে তো ইয়াৰ ভ্যালুটো হ'ব e minus 1 like that so ইয়াৰ ভ্যালুটো হ'ব 6e minus 1 so this is the final result of this problem and this is the end of our video thanks for watching